টকা টকা হৈছে সংখ্যা আৰু সংখ্যা কেতিয়াও শেষ নহয়। যদি সুখী হ'বলৈ টকা লাগে তেতিয়াহ'লে আপোনাৰ সুখৰ সন্ধান কেতিয়াও শেষ নহ'ব। কেতিয়াও এই তিনিটা ধৰি ৰাখিব নোৱাৰিব আপোনাৰ অতি টকা আৰু লোক। মুদ্ৰাই শব্দ কৰে আৰু কাগজৰ টকাবোৰে সদায় নীৰৱ হৈ থাকে। সেয়েহে যেতিয়া আপোনাৰ মূল্য বৃদ্ধি হয় তেতিয়া নিজকে নীৰৱ আৰু নম্র করে রাখো। টকায় ঘর কিনিব পারে কিন্তু ঘর নহয়, টকায় বিছনা কিনিব পারে কিন্তু টোপনি নহয়, টকায় ঘড়ি কিনিব পারে কিন্তু সময় নহয়, আর টকায় কিতাব কিনিব পারে কিন্তু জ্ঞান নহয়। ধন অনুসরণকারীর ডিগ্রি আর উপাধির দ্বারা কেতিয়াও প্রভাবিত নহব, আর দয়া সততা নম্রতা আর উদারতার দ্বারা প্রভাবিত হব। টকা হৈছে আটাইতকৈ মানৱ জীৱনৰ বেয়া আৱিষ্কাৰ, কিন্তু টকা হৈছে মানৱ জাতীয় সামগ্ৰীৰ সোৱাদ লোৱাৰ বাবে আটাইতকৈ বিশ্বাসযোগ্য। টকাই কিনিব নোৱাৰে প্ৰেম, সুখ, আভ্যন্তৰীণ শান্তি, সততা, চৰিত্ৰ, আচৰণ, সন্মান, মনোবল, বিশ্বাস, ধৈর্য, শ্রেণী আর সাধারণ জ্ঞান ইত্যাদি। কারোবাক ইনকামের বিষয় শিকার আগতে এই তিনিটা সত্য আগতে শিকাও। এক উদার হৃদয়, দয়ালু ভাষণ, সেবা আর সহানুভূতির জীবন হৈছে মানবতাক নবীকরণ করা চিন্তা। বর্তমান যুগত টকায় সকল আর টকায় সকল নহয়। যেতিয়া মই সৰু আছিলো মই ভাবিছিলো যে টকা হৈছে মানৱ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বস্তু, কিন্তু বৃদ্ধ হোৱাৰ পিছত জানিবা যে এইটোৱেই হৈছে। অলপ চিন্তা আৰু অলপ দয়া বহুত টকাতকৈ অধিক মূল্য। ধনৰ অভাৱ হৈছে সকলো বেয়াৰ মূল। ধনে মানসিক শান্তি ক্ৰয় কৰিব নোৱাৰে, ই ভাঙি যোৱা সম্পৰ্ক নিৰাময় কৰিব নোৱাৰে বা এনে এক জীৱন তৈয়াৰ কৰিব নোৱাৰে য'ত একো নাই। আপুনি উপাৰ্জন কৰাৰ আগতে কেতিয়াও আপোনাৰ ধন খৰচ নকৰিব। এটা ভাল খ্যাতি ধনতকৈ অধিক মূল্যৱান। এজন ধনী মানুহ ধনী লোকৰ বাহিৰে আন একো নহয়, কিন্তু টকা থকা এজন দৰিদ্ৰ মানুহ। টকাই আপোনাৰ জীৱনটো সহজ কৰি দিয়ে যদি আপুনি ভাগ্যৱান হয়, তেনেহ'লে আপোনাৰ ওচৰত আছে আপুনি ভাগ্যৱান। সততা হৈছে সৰ্বশ্ৰেষ্ঠ নীতি যেতিয়া ধন থাকে। ধন দৰিদ্ৰতাতকৈ ভাল যদি কেৱল বিত্তীয় কাৰণত। মই ধন হেৰুৱা এজন দৰিদ্ৰ ব্যক্তি হিচাপে জীয়াই থাকিব বিচাৰোঁ। ধনে সুখ ক্ৰয় কৰিব নোৱাৰে, কিন্তু বিত্তীয় স্বাধীনতাৰ অমূল্য দৃষ্টিভংগী আছে। টকা সকলো নহয়, কিন্তু টকা সকলোকে লাগিব। ইতিহাসৰ গতিপথ নিৰ্ধাৰণ কৰাত ধনৰ খেল হৈছে আটাইতকৈ ডাঙৰ অংশ। যেতিয়া আপোনাৰ হাতত টকা থাকে কেৱল আপুনি পাহৰি যায় যে আপুনি কোন, কিন্তু যেতিয়া আপোনাৰ ওচৰত কোনো ধন নাথাকে গোটেই পৃথিৱীয়ে পাহৰি যায় আপুনি কোন। বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে শ্বেয়াৰ কৰিব আৰু লাইক এটা কৰিব। আৰু বন্ধুসকল, নেক্সট ভিডিঅ' কিহৰ ওপৰত বনাম কমেণ্ট বক্সত জনাই দিব বুলি আশা থাকিল। ধন্যবাদ, জয় আয়ক।